অনুগ্রহ করে স্টাডিলিট চ্যানেলটো সাবস্ক্রাইব করিব আর কাহতে থকা বেল আইকনটো দবাই দিব। ওয়েলকাম টু স্টাডিলিটস। আজিৰ এই ভিডিওটোত মই আলোচনা কৰিবলৈ গৈ আছো ইংৰাজী গ্ৰামাৰৰ এটা গুৰুত্বপূৰ্ণ টপিক যাৰ নাম হৈছে হোমোনিমছ। মই আশা কৰো এই ভিডিওটো আপোনালোকৰ কাৰণে এটা হেল্পফুল ভিডিও হ'ব। মই এই ভিডিওটোত হোমোনিমছৰ ব্যৱহাৰ কাক বোলে এক্সাম্পলখিনি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিবলৈ গৈ আছো। প্ৰথমতে আমি আলোচনা কৰিম হোমোনিমছ মানে কি। হোমোনিমছ মানে হৈছে তেনেধৰণৰ শব্দ, মানে ইংৰাজীত কিছুমান শব্দ আছে যিবোৰ শব্দ আমি উচ্চাৰণ কৰোঁতে বা প্ৰনাউন্সিয়েশ্যন কৰোঁতে একে, কিন্তু সেইবোৰ শব্দৰ অৰ্থ বেলেগ বেলেগ। তেনেধৰণৰ শব্দক হোমোনিমছ বুলি কোৱা হয়। আশা কৰোঁ নিশ্চয় হোমোনিমছৰ কনচেপ্টটো ক্লিয়াৰ হৈছে। মানে কিছুমান শব্দ আছে ইংৰাজীত যিবোৰ শব্দ আমি উচ্চাৰণ কৰোঁতে প্ৰনাউন্সিয়েশ্যন কৰোঁতে একে, কিন্তু সেইবোৰ অৰ্থৰ শব্দৰ অৰ্থ বেলেগ বেলেগ, সেইবোৰ শব্দকে হোমোনিমছ বুলি কোৱা হয়। ফৰ এক্সাম্পল ৰাইট, RIGHT ৰাইট, ৰাইটৰ অৰ্থ হৈছে শুদ্ধ। WRITE ৰাইট, ৰাইটৰ অৰ্থ হৈছে লিখা। এই দুটা শব্দ উচ্চাৰণ কৰোঁতে একে, কিন্তু দুইটা শব্দৰ অৰ্থ বেলেগ বেলেগ। নেক্সট এক্সাম্পল হিচাপে ক'ব পাৰোঁ TWO মানে হৈছে দুটা, TWO অৰ্থ হৈছে বেছি। উচ্চাৰণ কৰোঁতে একে, কিন্তু TWOৰ অৰ্থ হৈছে টুৰ অৰ্থ হৈছে দুটা, আৰু TWOৰ অৰ্থ হৈছে বেছি। নেক্সট এক্সাম্পল হিচাপে ক'ব পাৰোঁ ইমিনেণ্ট, EMINENT ইমিনেণ্ট, আৰু IMINENT ইমিনেণ্ট, EMINENT ইমিনেণ্টৰ অৰ্থ হৈছে বিশিষ্ট, আৰু IMINENTৰ অৰ্থ হৈছে ওচৰত। গতিকে এনেকুৱা কিছুমান এক্সাম্পল আমি এই ভিডিঅ'টোত আলোচনা কৰিম যিখিনিৰ পৰা পৰীক্ষাত অহাৰ সম্ভাৱনা হ'বই বেছি। গতিকে আপোনালোকে ভিডিঅ'টো অন্তিম সময়লৈকে চাই থাকক। ধন্যবাদ। এক নম্বৰ কুৱেশ্যনটো হৈছে শংকৰদেৱ ৱাজ এন ডেচ ৰাইটাৰ, শংকৰদেৱ আছিল এজন শালিতাই লিখক। ইয়াৰ তলত অপশ্যন দিয়া আছে ইমিনেণ্ট, IMINENT ইমিনেণ্ট, দুই নম্বৰ দিয়া আছে EMINENT ইমিনেণ্ট, তিনি নম্বৰত দিয়া আছে ইমৰ্টেল। শুদ্ধ উত্তৰটো হ'ব দুই নম্বৰটো, ইমিনেণ্ট, EMINENT ইমিনেণ্টৰ অৰ্থ হৈছে বিশিষ্ট, আৰু IMINENTৰ অৰ্থ হৈছে ওচৰত। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দুই, কাৰণ শংকৰদেৱ এজন বিশিষ্ট লেখক বুলি আমি সকলোৱে জানো। আশা কৰোঁ নিশ্চয় এক্সাম্পলটো বুজি পাইছে। নেক্সট এক্সাম্পলটো হৈছে মাই ব্ৰাদাৰ ইজ ডেচ ফৰ দ্য পোষ্ট, মোৰ দাদা পোষ্টটোৰ ডেচ। ইয়াত অপশ্যন দিয়া আছে ELIGIVLE ইলিজিবল, দুই নম্বৰ দিয়া আছে ILLIGIVLE ইলিজিবল। শুদ্ধ উত্তৰটো হ'ব এক নম্বৰটো, কাৰণ ELIGIVLE ইলিজিবলৰ অৰ্থ হৈছে যোগ্য, আৰু ILLIGIVLEৰ অৰ্থ হৈছে অস্পষ্ট। শুদ্ধ উত্তৰটো হ'ব এক, মাই ব্ৰাদাৰ ইজ ইলিজিবল ফৰ দ্য পোষ্ট, মোৰ দাদা পদটোৰ যোগ্য, পদটোৰ অস্পষ্ট কেতিয়াও নহয়। তিনি নম্বৰ এক্সাম্পলটো হৈছে ডেচ ৰাইটিং ইজ এ গুড হেবিট, অপশ্যন দিয়া আছে DAIRY, তিনি নম্বৰত দিয়া আছে ডাৰ্টি। শুদ্ধ উত্তৰটো হ'ব দুই নম্বৰ, DIARY, ডায়েৰীৰ অৰ্থ হৈছে দিনলিপি, দিনলিপি লিখা হৈছে এটা ভাল অভ্যাস। নেক্সট এক্সাম্পলটো হৈছে নবডি কেন ডেচ দিছ প্লান, কোনেও এই প্লানটো পৰিকল্পনাটো খালি ড্ৰাই দিয়া আছে। ইয়াত অপশ্যন দিয়া আছে অল্টাৰ অৰ্থ হৈছে পৰিৱৰ্তন, দুই নম্বৰ দিয়া আছে আল্টাৰ অৰ্থ হৈছে মানে এইটো পূজাৰ সম্বৰ্ধনাৰ জন্য এটা বস্তু, আফটাৰ তিনি নম্বৰ দিয়া আছে। শুদ্ধ উত্তৰটো হ'ব এক নম্বৰটো আল্টাৰ, মানে আল্টাৰ অৰ্থ হৈছে পৰিৱৰ্তন, কোনেও তাৰ এই পৰিকল্পনাটো পৰিৱৰ্তন কৰিব নোৱাৰে। নেক্সট এক্সাম্পলটো হৈছে ডেচ ৰাম, এভৰি ওৱান হেজ প্ৰেজেণ্ট ইন দ্য ক্লাছ, ৰামৰ বাহিৰে সকলো প্ৰত্যেক ক্লাছত উপস্থিত আছিল। ইয়াত অপশ্যন দিয়া আছে একচেপ্ট ACCEPT একচেপ্ট, দুই নম্বৰ দিয়া আছে EXCEPT একচেপ্ট, আৰু তিনি নম্বৰ দিয়া আছে এণ্ট্ৰি। শুদ্ধ উত্তৰটো হ'ব দুই নম্বৰ একচেপ্ট, কাৰণ একচেপ্টৰ অৰ্থ হৈছে বাহিৰে, আৰু এক নম্বৰৰ একচেপ্ট যদি আছে ACCEPT একচেপ্ট অৰ্থ হৈছে গ্ৰহণ, মানে ৰামৰ বাহিৰে একচেপ্ট ৰাম এভৰি ওৱান হেজ প্ৰেজেণ্ট ইন দ্য ক্লাছ। নেক্সট এক্সাম্পলটো হৈছে দ্য লাঞ্চ ৱাজ ডেচ ৱেন গেষ্ট এৰাইভ, মানে লাঞ্চখিনি প্ৰস্তুত আছিল যেতিয়া অতিথি উপস্থিত হৈছিল। অপশ্যন দিয়া আছে অলৰেডি ALREAD, অলৰেডিৰ অৰ্থ হৈছে ইতিমধ্যে, দুই নম্বৰ দিয়া আছে ALREADY, অলৰেডি মানে হৈছে গোটেইখিনি। শুদ্ধ উত্তৰটো হ'ব দুই, কাৰণ ALLRED অৰ্থ হৈছে গোটেইখিনি, মানে
লাঞ্চ গোটেখানি প্রস্তুত আছিল যেতিয়া অতিথি আহি উপস্থিত হয়েছিল। আহক নিশ্চয় বুঝি পাইছে। নেক্সট এক্সাম্পলটো হৈছে হি টট আস মেনি ডেস ইন লাইফ, তেওঁ আমাক বহুত জীৱনত বহুত হালেৰে শিকাইছিল। প্রিন্সিপাল দিয়া আছে, প্রি এক নম্বর অপশন দিয়া আছে প্রিন্সিপাল, পি আর আই এন সি আই পি এ এল প্রিন্সিপাল, দুই নম্বর দিয়া আছে প্রিন্সিপলস। শুদ্ধ উত্তরটি হব দুই, কারণ প্রিন্সিপলের অর্থ হয়েছে নিয়ম নীতি, তেওঁ আমাক জীৱনত বহুতো নিয়ম নীতি শিকাইছিল। শুদ্ধ উত্তরটি হব দুই, প্রিন্সিপল, আর প্রিন্সিপলের অর্থ হয়েছে অধ্যক্ষ, এটা অধ্যক্ষ নহয়। নেক্সট এক্সাম্পলটো হৈছে আই ষ্টাডিড ফৰ মাই এক্সাম ফৰ ফাইভ আৱাৰ্ছ ডেছ আই ৱেণ্ট টু বেড, অপশ্যন দিয়া আছে টি এইচ এন দেন, দুই নম্বৰ দিয়া আছে দেন আৰু তিনি নম্বৰ দিয়া আছে দেম। শুদ্ধ উত্তৰটো হ'ব দেন, আই ষ্টাডিড ফৰ মাই এক্সাম ফৰ ফাইভ আৱাৰ্ছ দেন আই ৱেণ্ট টু বেড, তেতিয়া মই বিচনালৈ গৈছিলোঁ পাঁচ ঘণ্টা পঢ়াৰ পিছত পৰীক্ষাৰ কাৰণে। শুদ্ধ উত্তৰটো হ'ব দুই, টি এইচ এ এন দেনৰ অৰ্থ হৈছে তকৈ, মানে সেইটো কম্পাৰেটিভ ডিগ্ৰীত ইউজ কৰা হয়। নেক্সট এক্সাম্পলটো হৈছে দ্য ষ্টৰি ৱাজ ডেচ শ্বৰ্ট বাট আই গট মাছ এণ্টাৰটেইনমেণ্ট, যদিও ষ্টৰিটো খালিটাই আছিল কিন্তু মই বহুতে এণ্টাৰটেইনমেণ্ট পাইছিলোঁ। অপশ্যন দিয়া আছে টু টি ডাব্লিউ অ' টু, দুই নম্বৰ দিয়া আছে টি অ' টু, তিনি নম্বৰ দিয়া আছে টি ডাবল অ' টু, টি ডাবল অ' টু তিনি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। টি ডাবল অ' অৰ্থ হৈছে টু, মানে বহুত, মানে ষ্টৰিটো যদিও বহুত ছুটি আছিল মই বহুত